So good morning, good evening, good afternoon guys. Today tomorrow video saya welcome to LD Academy channel. Today for the first time aisa then please subscribe my channel. Today second time aisa then please যদি subscribe কৰা আছে channel to unsubscribe কৰি নিদিবা মানে মাজে মাজে subscriber কমি গৈ থাকে কেতিয়াবা Okay, so আজি আমি start কৰিবলৈ গৈছো class 9 এটা chapterৰ নাম হৈছে motion. বহুত বেছি important chapter হয় যিখিনি বস্তু এতিয়া 9ত আমি পঢ়িম বা তোমালোকে যিখিনি বস্তু মই নপঢ়ো যিখিনি বস্তু তোমালোকে এটা 9ত পঢ়িবা সেই বস্তুখিনি এক্স্যাক্টলি এই বস্তুখিনি আকৌ 11ত আছে very important chapter বহুত বেছি কনসেপচুয়াল হয় আৰু বস্তুটো যদি ভালকে বুজিছো বহুত বেছি সিম্পল হয় আৰু ভালকে যদি কনসেপ্টটো ক্লিয়াৰ নহয় বহুত বেছি কমপ্লেক্স আহি যাব 11 পাইবলে যেতিয়া ওকে সো স্টার্ট কৰিবলৈ যোৱাৰ আগতে এটা কথা কৈলো মোৰ ইউটিউব চেনেলটোৰ নামটো অলৰেডি গম পাইছে এলডি একাডেমি বুলি সো আমি এটা সেন্টাৰ মৰিগাঁৱত খুলিছো ইন দা নেম অফ এলডি একাডেমি ফাৰ্স্ট আমি স্টার্ট কৰিছিলো ক্লাস 11 ডি এবাৰ 11 নাম বেচ টু 12 পাবগৈ সো আমাৰ মেইন মোটিভটো স্টার্ট কৰা আছিল বিকজ ক্লাস 10 লৈ বহুত ভাল ষ্টুডেন্ট থাকে মৰিগাঁৱৰ পৰা বহুত ভাল ৰিজাল্ট ওলায় বাট 11ত গুটেখিনি গুছি যায় নগাঁও গুছি যায় কনসেপ্ট মানুহজন বা গুৱাহাটীত নেকে গুছি যায় কিয় গুছি যায় আমি সবে জানো ৰাইট হেটো আৰু ক'বলৈ দৰকাৰ নাই বাট কিছুমান ষ্টুডেন্ট ভাল ষ্টুডেন্টৰ এনেকুৱা নহয় সব গুছি যায় কেজনমান ৰৈও যায় ইয়াত কিন্তু যি কেজন ইয়াত ৰৈ গৈছে সো তেখেতসকলৰ এটা বস্তু মিসিং আছিল কনসেপ্টটো যিবোৰ বস্তু 9ত পাই আহিছে 10ত পাই আহিছে সেই কনসেপ্টটো ক্লিয়াৰ নাই মানে মার্কস পাইছে মার্কস বহুত ভাল মার্কস পোৱা ষ্টুডেন্ট আছে 95 99 98 এনেকুৱা মার্কস পোৱা ষ্টুডেন্টও আছে বাট কথাটো হৈছে কি কনসেপ্টটো ক্লিয়াৰ নাই ৰাইট সো 9 আৰু 10 যদি তুমি সায়েন্স পঢ়িবলৈ যোৱা ক'বলৈ গ'লে একোৱে নাই ফিজিক্সৰ 3টা 4টাকে চেপ্টাৰ আছে 9 আৰু 10 আৰু 4টা মান চেপ্টাৰ আছে একদম বুকছটো পুৰা সিম্পল কে দিয়া হৈ আছে সো তাতে যদি বুজিব জনা বহুতখিনি কনসেপ্ট বুজিব লগিয়া হয় সো যদি 11 আৰু 12ত সায়েন্স লম বুলি ভাবিছা তো 9 ৰ পৰা ভালকে কনসেপ্টটো ক্লিয়াৰ কৰিব লাগে এনেকুৱা নহয় যে মার্কস এটা পাই গলা ভাল মার্কস এটা পালা 80 প্লাস 90 প্লাস পালা হৈ গল তুমি সায়েন্স জানা এনেকুৱা নহয় ইয়াত মই এনেকুৱা কোৱেশ্চনস এতিয়া উলিয়াই দিম তোমালোকে নিজে ভাবিবা যদি কোনবা 10 অলৰেডি এবাৰ 10 পাবা ষ্টুডেন্ট 9 অলৰেডি পাস কৰিবা আৰু এতিয়া এক্সাম দিবা ইহঁতৰ যদি তোমালোকে ভিডিও কিটা চোৱা ইয়াতো এনেকুৱা কথা থাকিব তোমালোকে ভাবিয়ে পোৱা নাই কেতিয়াও সো সেই কাৰণে আহিছো কনসেপ্টটো ভালকে ক্লিয়াৰ কৰিব লাগে সো দ্যাট আমি 9 ৰ পৰা তোমালোকক যদি আমি পাই যাওঁ সো 9 10 11 12 সো তেতিয়া বেসটো পুৰা পক্কা কৰিব পাৰিম সেই কাৰণে চেণ্টাৰটো খোলা হৈছে যদি কোনবা মৰিগাঁৱৰ হয় প্লিজ শেয়াৰ কৰিবা উইথ your friends and if you want to come then come to my center okay বেছি এডভাৰটাইজ নকৰো মোৰ চেণ্টাৰটো কাৰণে সো আজি আমি স্টাৰ্ট কৰিবলৈ গৈছো মোশন সো মোশন বুলি ক'লে কি বুজা ৰাইট সে ধৰিলে মাৰ্কাৰডাল আমি এটা কি ক'ব পাৰো মাৰ্কাৰডাল কিহত আছে মোশনত আছে মাৰ্কাৰডাল লৰচৰ কৰি আছে সো আমি কি কম মাৰ্কাৰডাল মোশনত আছে ৰাইট দেন এতিয়া আমি কি কম মাৰ্কাৰডাল ৰেষ্টত আছে মোশনত আছিল ৰেষ্টত আছে মানে কি যেতিয়া মাৰ্কাৰডালে উইথ ৰেসপেক্ট টু টাইম সময় গৈ থকা লগে লগে যেতিয়া ই নিজৰ পজিশন চেঞ্জ কৰি আছে সো তেতিয়া কম বডি এটা মোশনত থাকা বাট যেতিয়া বডি এটাই ৰৈ থাকিব উইথ ৰেসপেক্ট টু টাইম সময় গৈ আছে সোয়া 1 সেকেন্ড 2 সেকেন্ড 3 সেকেন্ড 4 সেকেন্ড গৈ আছে বাডি ৰৈ আছে হেতু কম ৰেষ্টত ক্লিয়াৰ সো ইয়াত কি কৰিবা সে এটা ছোৱালীজনী আছে ছোৱালীজনী ৰৈ আছে ই ৰেষ্টত আছে ছোৱালীজনী ৰেষ্টত আছে সো ই কি কম মোশনত আছে নে নাই ৰেষ্টত আছে মানে মোশনত নাই কিয় নাই বিকজ ছোৱালীজনী এনেকৈ ৰৈ আছে ই নিজৰ ছোৱালীজনী নিজৰ পজিশন ই নহয় তাই নিজৰ পজিশন চেঞ্জ কৰা নাই তাই এনেকৈ ৰৈ আছে সো তাই মোশনত নাই বাট সাপোজ এই লৰাটোৱে পুৰা দৌৰি আছে এনেকৈ একদম এনেকৈ দৌৰি আছে হা উইথ ভেলোসিটি সাপোজ v পাবা ভেলোসিটি মানে কি পাবা সাপোজ উইথ ভেলোসিটি v লৰাটো এনেকৈ দৌৰি আছে সো তেতিয়া আমি কি কম ই মোশনত আছে কিহৰ কাৰণে ই মোশনত আছে বিকজ ই উইথ ৰেসপেক্ট টু টাইম সময় যিমানে গৈ আছে সো তুমি যে ঘড়ী এটা ষ্টপ কৰা t = 0 সেকেন্ডৰ পৰা যদি তুমি ষ্টপ ওয়াচ কৰা সো t = 1 সেকেন্ডৰ কি ইমানখিনিমান পাবগৈ t = 2 সেকেন্ডৰ কি ইমানখিনিমান পাবগৈ t = 3 সেকেন্ড মানৰ কি ছোৱালীজনী খুন্দা মাৰি দিব স্টেট যদি থাকে তেতিয়া ৰাইট এবলে খুন্দা মাৰি নিদিবা আৰু সাইড কাটি গুছি যাব ওকে সো মোশন বুলি ক'লে কি বুজা মোশনৰ ডেফিনিশনটো কি যেতিয়া এটা বডিয়ে নিজৰ পজিশন চেঞ্জ কৰিব উইথ ৰেসপেক্ট টু টাইম সময় গুছি গৈ থকা লগে লগে যেতিয়া কি নিজৰ পজিশনটো চেঞ্জ কৰি থাকিব তেতিয়া সেই বডিটোকে কম মোশনত থকা বুলি ওকে লিখি লোৱা when a body changes
its position with respect to time then the body is said to be in motion. মোৰ হেণ্ডৰাইটিং ইমানো বেছি ভাল নহয় ঠিক আছে বাট আই থিংক ধৰিব পৰা হৈ আছে না ধুনীয়াকৈ ইয়া ওকে সো মোশন বুলি ক'লে কি বুজি পালা মোশনটো একচুয়ালি বহুত বেছি ইন্টাৰেষ্টিং চেপ্টাৰ হয় আৰু বহুত বেছি কমপ্লেক্স চেপ্টাৰ হয় মই আগতে জাস্ট অলপ আগতে ক'লো যিখিনি বস্তু তোমালোকে এটা 9ত পাবা সেই সেম বস্তুখিনি এগেইন 11ত পাবা বাট অবভিয়াসলি ক্লাস 11 যেতিয়া পাবা সো অবভিয়াসলি ইয়াৰ পিছত আৰু অলপ ফাৰ্দাৰ আহি যাব আৰু বেছি কনসেপ্ট আহি যাব আৰু অলপ বেছি কমপ্লেক্স হ'ব বস্তুটো বাট মেইন বস্তুটো ইয়াতে থাকিব ইয়াত আমি ডিসটেন্স পঢ়িম ডিসপ্লেসমেন্ট পঢ়িম স্পীড পঢ়িম ভেলোসিটি পঢ়িম acceleration পঢ়িম uniform motion পঢ়িম non uniform motion পঢ়িম then circular motion পঢ়িম then motionৰ তিনটা ইকুৱেশ্যন আছে সেইকেইটা পঢ়িম সেইকেইটা কেইটা ইউজ হয় এটো পঢ়িম ৰাইট সেইখিনি বস্তু আমি পঢ়িম সো নেক্সট কথাটো হৈ গল আমাৰ কি লাগিব আমাক টাইপস অফ মোশন কিমান টাইপস অফ মোশন আছে কোৱেশ্যনটো একচুয়ালি কেতিয়াও নাহে তোমালোকৰ টাইপস অফ মোশন বুলি ক'লে ইমান টাইপস অফ মোশন আছে তুমি লিখি গৈ থাকিলে শেষ হৈ নাথাকিব বহুত কেইটা মোশন আছে হা সো কেনেকুৱা টাইপস অফ মোশন আছে আমি ইয়াত কি পঢ়িম ফাৰ্স্টটো আমি পঢ়িম টাইপস অফ মোশন কিন্তু দৰকাৰ নাই হা মই জাস্ট কৈ দিছো কেনেকুৱা টাইপস অফ মোশন থাকে ফাৰ্স্টটো হৈ যায় মোশন ইন এ স্ট্ৰেট লাইন মানে গম পাইছাই ইয়াৰ পৰাই কি হয় আমি ইয়াত যিবোৰ পঢ়িম মানে কি হ'ব সে বল এটা এনেকে এফালে গৈ আছে বলটো এনেকে গৈছে মানুহ এটা এনেকে গৈছে কিবা এটা এনেকে গৈছে গৰু এটা এফালে গৈছে স্ট্ৰেট লাইনত ছাগলী এটা স্ট্ৰেট লাইনত স্ট্ৰেট ৰাস্তাত গুচি গৈছে সেইবোৰ ওপৰত পঢ়িম এটো হৈছে মোশন ইন এ স্ট্ৰেট লাইন ওকে ইয়াতে আৰু এটা টাইপছৰ পঢ়িম এটো কি হ'ব হৰাইজন্টেলি এনেকে ৰাস্তা এটা এনেকে মানুহটো গৈছে বা কোনবা এটা গৈছে গাড়ীখন গৈছে কিবা এখন গৈছে এনেকুৱা ৰাস্তাত স্ট্ৰেট লাইনত যেটো পঢ়িম এটো হৈ যাব মোশন ইন এ স্ট্ৰেট লাইন কিন্তু 11ত তুমি কি পঢ়িবা সো বলটো যাওঁতে এনেকে যাও নাই বলটো যাওঁতে কেনেকে যাব এনেকে ঘূৰি যাব নাই সো সেই 11ত হেতু আহি যাব ইয়াত মানে এটো ইয়াত আমি জাস্ট অকল স্ট্ৰেট লাইনত বুলি ধৰিবলে পঢ়িম বাট 11ত কি যাব ইয়াত রোলিং মোশন আহি যাব রোলিং rotational আহিব বহুত বেলেগ টাইপছ অফ মোশন আহিব সেইকাৰণে কৈছো বহুত বেছি ইন্টাৰেষ্টিং হয় বাট এতিয়া কাৰণে এটো দৰকাৰ নাই সিম্পল ওকে নেক্সট মোশন ইন এ স্ট্ৰেট লাইনৰ আৰু এটা এক্সাম্পল এটা আছে এক্সাম্পলটো কি সে মই এই মাৰ্কাৰডাল যদি মই ইয়াৰ পৰা হাইট h ৰ পৰা যদি মই পেলাই দিও মাৰ্কাৰডাল কেনেকৈ আহিব সিধা আহিব নে এনেকৈ বেকাবেকিকৈ আহিব মাৰ্কাৰডাল যদি মই ইয়াৰ পৰা পেলাই দিও এনেকৈ আহিব নেকি আহিব নে এনেকৈ আহিব এনেকৈ সিধা আহিব ন এটো কি স্ট্ৰেট আহিছে ইয়া যদি মই মাৰ্কাৰডাল ইয়াৰ পৰা দলিয়াই দিও ওপৰলৈ কি হ'ব ওপৰলৈ সিধা স্ট্ৰেট যাব দেন গুচি আহিব হেতু পঢ়িম মানে যদি বডি এটাক মই ইয়াৰ পৰা ওপৰলৈ দলিয়াই দিও কি ওপৰলৈ যাব দেন কি আকৌ তললৈ এনেকৈ ৰিটাৰ্ন আহিব হেতু ওপৰত আমি পঢ়িম অলৰাইট দেন আমি সেকেন্ডটো কি পঢ়িম সার্কুলার মোশন পঢ়িম সার্কুলার মোশন মানে কি গম পাইছা নামটো পৰে সার্কুলার মানে কি হ'ব ই যেতিয়া এটা সার্কুলার এনেকৈ ঘূৰি থাকিব হেতু তাৰ ওপৰত পঢ়িম হেতু হ'ব সার্কুলার মোশন আৰু বহুত টাইপছৰ মোশন আছে সিম্পল হারমোনিক মোশন আছে rotational motion আছে দেন তোমাৰ কি আছে simple harmonic motion আছে rotational motion আছে দেন তোমাৰ আছে oscillatory motion আছে periodic motion আছে rolling motion আছে spin motion আছে বহুত varieties of motion আছে ঠিক আছে সো হেবু গুটেবু যাবলৈ দৰকাৰ নাই আমি এটা বেসিক্যালি কি পঢ়িম মোশন ইন এ স্ট্রেট লাইন দুটা টাইপছৰ পঢ়িম এটা হৰাইজন্টেলি মানে এনেকৈ ৰাস্তাৰে গৈ থকা বা কিবা এটা বস্তু যদি আমি ওপৰলৈ দলিয়াই দিও বা কিবা এটা বস্তু যদি আমি ওপৰৰ পৰা এৰি দিও হেতু যিটো স্ট্ৰেট লাইনত পঢ়িব হেতু আমি পঢ়িম দেন আমি পঢ়িম সার্কুলার মোশন ঠিক আছে সো স্টার্ট কৰিবলৈ গৈছো মোশন হোৱাট ডু ইউ মিন বাই মোশন অলৰেডি আমি গম পাই গলো কি হয় হোৱাট ডু ইউ মিন বাই মোশন যেতিয়া কেতিয়া এটা পার্টিকলে বা এটা বডিয়ে নিজৰ পজিশন চেঞ্জ কৰি থাকে উইথ ৰেসপেক্ট টু টাইম সো তেতিয়া আমি কম বডি টু মোশনত আছে ওকে
সো নেক্সট আমি এটা পঢ়িবলৈ গৈ আছো motion in a straight so এটা বস্তু ইয়াত যেনেকে মেথড a + b হোল স্কয়ার মানে অলওয়েজ মাইন্ডত থাকি যায় a স্কয়ার + b স্কয়ার + 2ab বুলি সো তেনেকে ইয়াৰ এইবোৰ বস্তুবোৰ যেতিয়া আমি পঢ়ি যাম এটা ফেক্টৰ ন মাইন্ডত ৰাখি দিব লাগিব তেতিয়াহে 11 ৰ ইজি হ'ব যোনে সায়েন্স পঢ়িম বুলি ভাবি আছে সায়েন্স তো টান নহয় বাট তোমালোকে প্ৰপাৰ গাইড পাব লাগে 9 ৰ পৰা 9 to বেস হয় 9 ৰ পৰা 8 লৈ জি কৰিলা 9 ৰ পৰা যদি বেস হোৱা মার্কস তো ধ্যান নিদি যদি সায়েন্স তো বুজিবলৈ ট্রাই কৰা মার্কস অটোমেটিক আহি যাব রাইট সো আচ্ছা এই চ্যাপ্টাৰৰ নাম মোশন নহয় হা অনলি এটা মোশনে আছে এটো মই জাস্ট লিখি লৈছিলো ক্যামেৰাটো ফোকাসটো মিলাবৰ কাৰণে ওকে মোশন ইন এ স্ট্রেট লাইন মানে কি হ'ব লৰা এটা বা ছোৱালী এজনী বা গাড়ী এখন যেতিয়া ই সাপোজ লৰা এটা এনেকে তোমাৰ দৌৰি আছে হৈছে নে ইয়া হৈছে লৰা এটা সাপোজ এফালে পুৰা দৌৰি আছে সো কি স্ট্রেট লাইনত মুভ কৰি আছে সো তাৰ ওপৰত পঢ়িম আমি লৰা এটা হওক গাড়ী এখন যি হওক যোনে স্ট্রেট লাইনত এনেকে মুভ কৰি আছে সো তাত আমাৰ দুটা ভেৰি ইম্পৰ্টেন্ট কনসেপ্ট আহে এটা হৈ যায় তোমাৰ ডিসটেন্স আৰু এটা তোমাৰ হৈ যায় ডিসপ্লেসমেন্ট বহুত ইম্পৰ্টেন্ট হয় এই কনসেপ্টটো ডিসটেন্স মানে কি ডিসপ্লেসমেন্ট মানে কি সো ডিসটেন্স মানে কি আৰু ডিসপ্লেসমেন্ট মানে কি বুলি ক'লে আমি কি কম সে ধৰি লোৱা সাপোজ আমি পয়েন্ট এ ৰ পৰা পয়েন্ট বি লৈ যাব লাগে সাপোজ আমি কি কৰিব লাগে পয়েন্ট এ ৰ পৰা পয়েন্ট বি লৈ যাব লাগে সে ধৰি লোৱা এটো দণ্ডুৱা এটো মৰিগাঁও সো দণ্ডুৱাৰ পৰা মৰিগাঁওলৈ আহিব লাগে সাপোজ দণ্ডুৱাৰ পৰা মৰিগাঁওলৈ আমি আহিব লাগে ইয়াত আমি যি যেনে আহিব পাৰো যেনেকে মৰ্জি তেনেকে আহিব পাৰো বেলেগ ৰাস্তা আছে হা সাপোজ এটা ৰাস্তা আছে ৰাস্তাটো আছে তোমাৰ এনেকৈ ৰাস্তাটো আছে তোমাৰ এনেকৈ ঠিক আছে এটো ৰাস্তা নাম্বাৰ 1 পাথ নাম্বাৰ 1 আৰু এটা ৰাস্তা আছে সে ই অলপ এনেকে গৈ এনেকে এক ৰাউন্ড মাৰি 2 ৰাউন্ড মাৰি 3 ৰাউন্ড মাৰি এনেকে আহিছে এটো সেকেন্ড ৰাস্তা আৰু এটা ৰাস্তা আছে স্ট্রেট লাইনত এটো ৰাস্তা নাম্বাৰ 2 এটো ৰাস্তা নাম্বাৰ 3 আৰু এটা আছে তোমাৰ এইটো ৰাস্তা নাম্বাৰ 4 সো তেতিয়া ডিসটেন্স বুলি ক'লে কি বুজিবা যেতিয়া তুমি এ পৰা বি লৈ যদি পাথ নাম্বাৰ 1 এৰে যোৱা এক নম্বৰ পাথে যদি তুমি এনেকে খুজকাৰি যোৱা বা তুমি বাইকত যোৱা বা তুমি সাইকেলত যোৱা মতলব নাই কি হল গৈ আছা যদি তুমি এ পৰা বি লৈ এই পাথটো ফলো কৰা এই পাথটো যিমানটো টোটাল লেংথটো হয় সেই লেংথটো হৈ যাব ইয়াৰ ডিসটেন্স যদি তুমি পাথ নাম্বাৰ 1 এ নগৈছে তুমি ধৰি লোৱা পাথ নাম্বাৰ 2 এ গলা সো এ পৰা বি লৈ যাওঁতে তুমি যিটো এই পাথটো ফলো কৰিছা এই পাথটোৰ যিটো লেংথটো হ'ব সেই লেংথটো হৈ যাব ডিসটেন্স সে তুমি ধৰি লোৱা এবাৰ 3 নম্বৰ পাথেৰে গলা না এনেকে বেগাবেগিকে না যাম বেছি টাইম লাগে মই স্ট্রেট যাম সে যদি তুমি 3 নম্বৰ পাথটোৰে যোৱা সেই স্ট্রেট লাইনৰ যিটো ডিসটেন্স হ'ব স্ট্রেট লাইনৰ যিটো লেংথ হ'ব সেই লেংথটো হৈ যাব ডিসটেন্স মানে গম পাইছা ডিসটেন্স মানে কি হয় যেতিয়া তুমি এটা ইনিশিয়াল পইণ্টৰ পৰা ফাইনাল পইণ্টলৈ যাবা সেই যাওঁতে তুমি যিমানখিনি ডিসটেন্স কভাৰ কৰিছা যিমানখিনি পাথ লেংথ যোনটো পাথেৰে গৈছা সেই বাটটোৰ সেই পাথটোৰ যিটো টোটাল লেংথটো সেই লেংথটোৱে হৈ যায় ডিসটেন্স ক্লিয়াৰ সো ডিসটেন্সৰ ডেফিনিশনটো লিখি লোৱা ডিসটেন্স ইজ দা total path length covered লগে নোটটো কৰি যাবা মই মাজে মুছিব লগা হ'ব পাৰে distance is the total path length covered যিটো total path length কভাৰ কৰিছা next আহি গল displacement what do you mean by displacement so a পৰা b লৈ যদি আমি যাব লাগে সে এটো ধৰি ল এটো সেম ডায়াগ্ৰামটো মই ইয়াত ড্ৰ কৰিছো সে পইণ্ট নাম্বাৰ a ইয়াৰ পইণ্ট নাম্বাৰ b এটো ইনিশিয়াল পইণ্ট এটো ফাইনাল পইণ্ট so a আৰু b ইনিশিয়াল তুমি জৰ পৰা স্টাৰ্ট কৰি তুমি জলৈ যাবা তাৰ মাজৰ যেটো শৰ্টেষ্ট ডিসটেন্স হ'ব সবচে ছুটি ডিসটেন্সটো হ'ব সবচে ছুটি পাথটো হ'ব সেই পাথটোকে আমি কি বুলি কম ডিসপ্লেসমেন্ট কি হ'ব এ পৰা বি লৈ সপোজ তুমি আছা তাত মানে ক্যামেৰাটো তুমি আছা বুলি মই এজিউম কৰি লৈছো মই আছো ইয়াত সো তোমাৰ মোৰ মাজৰ শৰ্টেষ্ট ডিসটেন্সটো কি হ'ব এই স্ট্রেট লাইনটো
নে এনেকৈ ঘূৰি যাম এনেকৈ ঘূৰি গ'লেতো বেছি পৰিব ন হয় নাই ষ্ট্ৰেট লাইনটো হ'ব সো এৰ পৰা বি লৈ এটা শৰ্টেষ্ট ডিসটেন্স সদায় কি হ'ব এইডাল ষ্ট্ৰেট লাইন যদি যেতিয়া ডিসপ্লেসমেন্ট খুদিব কোৱেশ্চনত ইনিশিয়াল পইণ্ট লবা ফাইনাল পইণ্ট লবা ডাইৰেক্ট স্কেল এডাল দি জয়েন কৰি দিবা সেইটোৱে ডিসপ্লেসমেন্ট হ'ব সেই লেংথটোৱে ঠিক আছে এটো কেতিয়া হ'ব না এটো কেতিয়া শৰ্টেষ্ট নহয় এৰ পৰা বি লৈ এটো কেতিয়া শৰ্টেষ্ট হ'ব নহয় শৰ্টেষ্ট হ'বলে কি হ'ব লাগিব সদায় ষ্ট্ৰেট লাইন ডিসটেন্সটো হ'ব লাগিব ঠিক আছে সো ডিসপ্লেসমেন্ট মানে কি হয় সোয়া কনসেপ্টটো পিছত কনফিউজ হ'বা ডিসপ্লেসমেন্ট উলিয়াবলৈ কি কৰিবা ইনিশিয়াল পইণ্টটো লবা ফাইনাল পইণ্টটো লবা ডাইৰেক্ট স্কেল মাৰিবা that is displacement okay so displacement মানে কি the shortest distance কাৰকাৰ মাজত the shortest distance between এটো মই between বুলি লিখো bw মানে between the shortest distance between initial point and final point okay clear hoyse eto first definition ahibo question ahibo what do you mean by distance what do you mean by displacement ahibo okay note kora hoy geche er diagram kita banai loa so next definition or amak belag diagram lagibo okay hol so dhori loa eba moi suppose point a pora start korisu point a pora moi goisu point b loi কিমান ডিসটেন্স গৈছো সে ধৰি লোৱা 100 মিটাৰ ডিসটেন্স কভাৰ কৰিছো a পৰা b লৈ দেন মই যদি a পৰা b লৈ গৈ দেন আকৌ যদি মই b পৰা a লৈ ৰিটাৰ্ন হও ফাৰ্স্ট মই a পৰা b লৈ গৈছো দেন b পৰা মই a লৈ ৰিটাৰ্ন আহিছো সো ইয়াৰ ক্ষেত্ৰত ডিসটেন্স কিমান হৈ যাব ডিসটেন্স মানে কি আছিল total path length a পৰা b লৈ গৈছো 100 মিটাৰ b পৰা a লৈ আহিছো 100 মিটাৰ সো কিমান হৈ যাব 200 মিটাৰ বাট ইয়াৰ ডিসপ্লেসমেন্ট কিমান হৈ যাব কোৰ পৰা কোলৈ গৈছো a পৰা b লৈ গৈছো দেন b পৰা a লৈ ৰিটাৰ্ন আহিছো সো ইনিশিয়াল পইণ্ট কি a দেন b গৈছো b পৰা আকৌ a লৈ ৰিটাৰ্ন আহিছো ফাইনাল পইণ্টটো কি a সো a পৰা a লৈ ডিসটেন্স কিমান হয় 0 সো ইয়াত কিমান হৈ গল ডিসপ্লেসমেন্ট 0 হৈ গল গম পালানে ইনিশিয়াল পইণ্টৰ পৰা স্টাৰ্ট কৰি তুমি গুটে দিল্লী মুম্বাই কলকাতা ইউএসএ লস ভেগাস বেংকক থাইল্যান্ড ডিটি ঘুৰি আহি যদি তুমি আকৌ নিজৰ ঘৰতে আহি পোৱা সো তেতিয়া তুমি অলদো বহুত দুনিয়া ঘুৰি আহিলা বা তোমাৰ ডিসপ্লেসমেন্ট সদায় কি কোৱা যাব 0 বুলি কোৱা যাব ওকে সো নেক্সট পইণ্টটো হৈ যায় distance cannot be 0 distance কেতিয়াও 0 হ'ব নোৱাৰে but displacement can be 0 okay third point to এতিয়া তোমালোকৰ দৰকাৰ নাই বাট জানি থোৱাটো ভাল distance to কি বুলি লিখিবা it is a scalar quantity আৰু ডিসপ্লেসমেন্ট টু কি হৈ যায় ইট ইজ এ ভেক্টৰ কোয়ান্টিটি সো স্কেলাৰ কোয়ান্টিটি আৰু ভেক্টৰ কোয়ান্টিটি 11 ত বহুত ভালকে লিখিবা লেখা গৈ আছে ন দেখা গৈ আছে ভেক্টৰ কোয়ান্টিটি টু ওকে সো স্কেলাৰ কোয়ান্টিটি আৰু ভেক্টৰ কোয়ান্টিটি সো স্কেলাৰ কোয়ান্টিটি মানে কি যোনবোৰ কোয়ান্টিটিৰ অকল ম্যাগনিটিউড থাকে ডাইৰেকশন না থাকে মানে ফৰ এক্সাম্পল ধৰি লোৱা সো ধৰি লোৱা ওকে ধৰি লোৱা হেৰি বুলি কি কম স্কেলাৰ কোয়ান্টিটি এটা এক্সাম্পল মানে ভাবিব লগা হৈছে এইকাৰণে তোমালোক সিম্পল এক্সাম্পল এটা দিব লাগিব স্ট্যান্ডাৰ্ড টু চাই প্লে ওকে ধৰি লোৱা টাইম সো এটা যে মই কৰবা খুদু আমি টাইমটো কিমান হৈছে সো কৈ দিব ন এনেকে 8টা বাজিছে 9টা বাজিছে 10টা বাজিছে কৈ দিব সে ধৰি লোৱা মোৰ লেংথটো মোৰ হাইটটো খুদিলে কিমান মই কৈ দিম 5.11 বা 6 5.7 5.8 কৈলো সো তেতিয়া আমাক খুদিব নেকি মুৰৰ পৰা ভৰি লৈ নে ভৰিৰ পৰা মুৰলৈ তোমাৰ হাইট কিমান নুখুৰে ন জাস্ট অকল হাইট কিমান বস কাম ফিনিশ মেটাৰ নকৰে তুমি মুৰৰ পৰা ভৰি লৈ জুখানে ভৰিৰ পৰা মুৰলৈ জুখা সেম বস্তু পাবা ওকে বাট যেতিয়া আমি কও বস্তু এটা খেলা সে ধৰিলা এটো আছে
এটো বল এটা আছে যদি মই ইয়াক ঠেলিব লাগে বুলি কওঁ সো অবিয়াসলি মই কি কৰিব লাগিব মই কি কৰিব ইয়াক এই ফালৰ পৰা দিব লাগিব ন যদি মই এই বলটো এনেকে ইয়াৰ পৰা এনেকে দিওঁ এটা মই কি হ'ব টানা হ'ব এটো কি হৈ আছে ঠেলা বা দুইটাতে কি কৰি আছো ফোর্সে এপ্লাই কৰি আছো বল প্ৰয়োগ কৰি আছো বাট এটুক আমি কৈছো ঠেলা এটুক কৈছো আমি টানা মানে ইয়াৰ কি হৈ আছে আমি বল এটা প্ৰয়োগ কৰি আছোৱে লগতে কি কৈছে ইয়াৰ ডাইৰেকশন আছে সো তেনেকুৱাবোৰ কোৱান্টিটি কোৱা হয় ভেক্টৰ কোৱান্টিটি আৰু যাৰ অকল ম্যাগনিটিউড থাকে তেনেবোৰ কোৱান্টিটি কোৱা হয় স্কেলাৰ কোৱান্টিটি ঠিক আছে ক্লিয়াৰ হৈছে এটা ভেৰি ভেৰি ইম্পৰ্টেন্ট পইণ্ট এতিয়া আমি ধুনিয়াকৈ কোৱেশ্চনছ দুটামান কৰিম কনসেপ্টটো পুৰা ক্লিয়াৰ হৈ যাব নোট ডাউন কৰি লোৱা Distance মানে কি গম পালা displacement মানে কি গম পালা distance মানে কি হৈছে the total path length displacement মানে কি হৈছে the shortest distance between the starting point and initial point distance cannot be zero displacement can be zero distance is a scalar quantity and displacement is a vector quantity okay so এতিয়া দুটামান কোৱেশ্চনছ কৰিম পুৰা ক্লিয়াৰ হৈ যাব কনসেপ্টটো পুৰা ক্লিয়াৰ হৈ যাব সে a b c D কিমান আছে 100 মিটাৰ আছে A to B B to C কিমান আছে 100 মিটাৰে আছে C to D ধৰি ল 200 মিটাৰ আছে 200 মিটাৰ আছে সো এতিয়া কি কৰিবা কোৱেশ্চন নাম্বাৰ 1 হয় ফাৰ্স্ট কোৱেশ্চনটো হয় যেতিয়া লয়াৰটোৱে কোৰ পৰা কোলে মুভ কৰিব A to B to C to D যেতিয়া মুভ কৰিব ইয়াৰ আমি কি উলিয়াম ডিসটেন্স উলিয়াম আৰু আমি ইয়াৰ ডিসপ্লেসমেন্ট উলিয়াম ওকে নেক্সট কোৱেশ্চনটো হ'ব যেতিয়া লৰাৰটোৱে A to B to C to D মুভ কৰিছে দেন যেতিয়া আকৌ ৰিটাৰ্ন বেক হ'ব to C সো তেতিয়া আমি ডিসটেন্স উলিয়াম আৰু ডিসপ্লেসমেন্ট উলিয়াম থাৰ্ড টু হৈ যাব যেতিয়া লৰাৰটোৱে A to B to C to B to A আহিছে সো এতিয়া আমি ইয়াৰ ডিসটেন্স আৰু ডিসপ্লেসমেন্ট উলিয়াম এই তিনটা কোৱেশ্চনছ কৰিলে বাকিখিনি পুৰা ধুনিয়াকৈ কনসেপ্টটো ক্লিয়াৰ হৈ যাব ওকে ষ্টাৰ্টিং ফাৰ্স্ট পইণ্টৰ পৰা বডিটো কোৰ পৰা মুভ কৰিছে A ৰ পৰা মুভ কৰিছে কলৈ গৈছে B কিমান গল 100 মিটাৰ দেন B পৰা কলৈ গৈছে C লৈ 100 মিটাৰ কিমান হল 200 মিটাৰ দেন B C পৰা কলৈ গৈছে D লৈ গৈছে কিমান হৈছে 200 মিটাৰ এক্সট্ৰা গৈছে সো টোটাল ডিসটেন্সটো কিমান হৈ যাব 100 100 200 200 সো ডিসটেন্স কিমান হৈ যাব 400 মিটাৰ এটা সো ডিসপ্লেসমেন্ট মানে মই কি কৈছিলো চকু মুদি স্টাৰ্টিং পইণ্টটো লবা ফাইনাল পইণ্টটো লবা চকু মুদি এডাল ষ্ট্ৰেট লাইন ড্ৰ কৰি দিবা সো স্টাৰ্টিং পইণ্ট হেতু ফাইনাল পইণ্ট চকু মুদি তুমি এডাল ষ্ট্ৰেট লাইন ড্ৰ কৰি দিলা কি পাই যাবা ডিসপ্লেসমেন্ট ইয়াৰ ক্ষেত্ৰত কিমান হৈ যাব 400 মিটাৰে হৈ যাব সো ইয়াৰ পৰা এটা নতুন কনসেপ্ট আহি গল কেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্ট সেম হয় কেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ভ্যালু সেম হয় যেতিয়া এটা বডিয়ে ষ্ট্ৰেট লাইনত মোশন কৰিব ইন ওয়ান ডাইৰেকশন এটা ডাইৰেকশনতে যেতিয়া ষ্ট্ৰেট লাইনত মোশন কৰিব সো তেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্ট সেম হৈ থাকে নেক্সট টু সোৱা এতিয়া নেক্সট টু ভাল লাগিব তেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ কনসেপ্টটো ভালকে ক্লিয়াৰ হ'ব নেক্সট টু সোৱা কি কৈছে বডিটো কোৰ পৰা কোলে মুভ কৰিছে A ৰ পৰা মুভ কৰিছে B লৈ B ৰ পৰা মুভ কৰিছে C লৈ C ৰ পৰা মুভ কৰিছে D লৈ D ৰ পৰা মুভ কৰিছে C লৈ ওকে ডিসটেন্স উলিয়াবলৈ গৈ আছো A to B 100 কিমান হল 200 দেন C ৰ পৰা D লৈ কিমান হল 400 দেন কি কৈছে D ৰ পৰা আকৌ C লৈ ৰিটাৰ্ন আহিছে প্লাস 200 মানে কিমান হৈ গল 600 বুজিলা B A to B 100 200 কিমান হল 100 100 200 400 আকৌ ৰিটাৰ্ন কিমান আহিছে 200 সো 100 100 100 100 100 100 200 200 400 প্লাস 100 100 600 সো ডিসটেন্স হৈ গল 600 মিটাৰ এতিয়া লাগিব ডিসপ্লেসমেন্ট ইয়াৰ স্টাৰ্টিং পইণ্ট কোনটো A ফাইনাল পইণ্ট কোনটো C স্টাৰ্টিং পইণ্ট কোনটো A ফাইনাল পইণ্ট কোনটো C দিস ইজ দা ইনিশিয়াল পইণ্ট দিস ইজ দা ফাইনাল পইণ্ট সো কি কৈছিলো ডিসপ্লেসমেন্ট মানে চকু মুদি স্টাৰ্টিং পইণ্টৰ পৰা ফাইনাল পইণ্টলৈ চকু মুদি এডাল ষ্ট্ৰেট লাইন ড্ৰ কৰা সো ডিসপ্লেসমেন্ট কিমান হৈ যাব এডাল
হবনে ইমানখিনি হৈ যাব ডিসপ্লেসমেন্ট ইয়াৰ ডিসপ্লেসমেন্ট কিমান হৈ গল 100 plus 100 is 200 মিটাৰ বুজিলা সোয়া ডিসটেন্সত কৈ ডিসপ্লেসমেন্ট টু কম হল নেক্সট টু কইলে আৰু ভালকে ক্লিয়াৰ হ'ব কি কৈছে a boy moves from a to b to c কৰ পৰা গলৈ মুভ কৰিছে ফাৰ্স্ট ই মুভ কৰিছে a ৰ পৰা গলৈ মুভ কৰিছে b লৈ কিমান হল 100 হল b to c কিমান 200 then c to b কিমান 300 then b to a কিমান 400 initial point কি a final point কি a কি কৰিছে বয়টো কৰ পৰা গলে মুভ কৰিছে a পৰা b লৈ 100 b to c 100 কিমান হল 200 then c to b 300 then b to a কিমান 400 distance কিমান কভাৰ কৰিছে 400 মিটাৰ বাট ডিসপ্লেসমেন্ট কিমান হৈছে সোয়া a পৰা গৈ b b পৰা c c পৰা b b পৰা again a লৈ ৰিটাৰ্ন আহিছে সো ডিসপ্লেসমেন্ট কিমান হৈ যাব 0 ক্লিয়াৰ হল কনসেপ্টটো আই হোপ ধুনিয়াকে ক্লিয়াৰ হৈছে কনসেপ্টটো নোট ডাউন কৰি লোৱা নোট ডাউন কৰিলা জলদি জলদি সো তোমালোকৰ এটা এনেকুৱা লাগিছে ডিসটেন্স আৰু ডিসপ্লেসমেন্টতে ইমান টাইম লগাই দিছে ইমানখিনি টাইম বুজাবলৈ একো নাই ৰাইট কিন্তু কোৱেশ্চন যেতিয়া কৰিবা তেতিয়া গম পাবা কিহৰ কাৰণে ইমান টাইম লৈছো এটো এ মেইন বেসিক হয় ডিসটেন্স আৰু ডিসপ্লেসমেন্ট কনসেপ্টটো যদি ভালকে ক্লিয়াৰ হয় স্পিড হোক ভেলোসিটি হোক এক্সেলাৰেশন হোক সব আৰামসে উলিয়াব পাৰিবা ওকে নেক্সট এটা কোৱেশ্চন কৰো সেই কোৱেশ্চনটো আৰু ধুনিয়াকে কনসেপ্টটো ক্লিয়াৰ হ'ব কোৱেশ্চনটো লোৱা এখন ফিল এখন আছে rectangle field এখন আছে rectangle field এখন আছে ইয়াৰ ধৰি লোৱা এটো ধৰি লোৱা 1000 মিটাৰ ইয়াৰ লেংথটো হয় আৰু ব্ৰেডটো ধৰি লোৱা সাপোজ 800 মিটাৰ ওকে 1000 মিটাৰ ইয়াৰ হেৰিটো হয় লেংথটো হয় আৰু ব্ৰেডটো লৈ লোৱা 100 মিটাৰ এটো ইয়াৰ মিড পইণ্ট লৈ লোৱা a এটো ইয়াৰ মিড পইণ্ট লৈ লোৱা b এটো লৈ লোৱা c এটো লৈ লোৱা d এটো লৈ লোৱা e এটো লৈ লোৱা f এখন ৰেক্টেংগল ফিল এখন আছে c d e f ওকে সো কি কৰিছে তাৰ তোমাৰ ব্ৰেডটো হৈ যায় 800 মিটাৰ আৰু লেংথটো হৈ যায় 100 মিটাৰ যদি লৰা এজনে মুভ কৰে a to c to d to b ডিসটেন্স কিমান হ'ব আৰু ডিসপ্লেসমেন্ট কিমান হ'ব সেকেন্ড কোৱেশ্চন যদি লৰাটোৱে মুভ কৰে a to c to d to b to e ওকে সো তেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্ট উলিয়াব দুটা কোৱেশ্চন এখন ৰেক্টেংগল ফিল এখন আছে লৰাটোৱে কৰবা গলে মুভ কৰিছে a পৰা c লৈ c পৰা d লৈ d পৰা b লৈ সো স্টাৰ্টিং পইণ্ট কোনটো ফাইনেল পইণ্ট কোনটো স্টাৰ্টিং পইণ্ট কোনটো আৰু ইয়াত ফাইনেল পইণ্ট কোনটো হয় লৰাটো a পৰা স্টাৰ্ট কৰিছে এটো স্টাৰ্টিং পইণ্ট গৈ কো পাইছে গৈ b টোটাল পাথ লেংথ কভাৰড টু হৈ যাব ডিসটেন্স কিমান কৰিছে এটো মিড পইণ্ট বুলি অলৰেডি কৈ লৈছো টোটাল হয় 800 মিটাৰ সো কিমান কৰিছে 400 মিটাৰ দেন ইফালে কৰিছে 1000 মিটাৰ কিমান হৈ গল 1400 মিটাৰ প্লাস আকৌ কি কৰিছে 400 মিটাৰ সো কিমান হৈ গল 400 মিটাৰ কভাৰ কৰিছে দেন কভাৰ কৰিছে 1000 মিটাৰ দেন কভাৰ কৰিছে 400 মিটাৰ সো কিমান হৈ গল 400 plus 400 is 800 800 plus 1000 is 1800 মিটাৰ কভাৰ কৰিছে ডিসটেন্স সো নেক্সট আহি গল আমাৰ এটা ডিসপ্লেসমেন্ট সো ডিসপ্লেসমেন্ট হোৱাৰ কাৰণে কি হ'ব স্টাৰ্টিং পইণ্ট আৰু এন্ডিং পইণ্ট স্টাৰ্টিং পইণ্ট আৰু এন্ডিং পইণ্টৰ মাজৰ ফাইনেল shortest distance to etu starting point etu ending point sokumudi duitak sokumudi straight line e joddo kori dia sokuto mudi lolo straight line e di join kori dilo sokumudi dilo no nohol goi ebar next time sokuto mudi lolo straight line e join kori dilo so straight hoise ne wow ঠিক আছে সো ইয়াৰ মাজৰ ডিসটেন্স কিমান হ'ব a to b straight line distance কিমান হ'ব 100 মিটাৰ sorry 1000 মিটাৰ হৈ গল ক্লিয়াৰ দেন নেক্সট আমাক লাগে কি
then next amak lage question to ki korise A to C move korise again 400 then C to D 1000 then D to B 400 then B to E 400 kiman cover korise 400 1000 400 400 kiman cover korise 400 meter plus 1000 meter plus 400 meter plus 400 meter so kiman hoy gise ekinle kiman hoyse already 1800 hoy asile then 400 kiman hoy jabo 2200 distance kiman hoyse 2200 meter cover korise iya pa yaloi 8 aru 1018 plus 4 22 meter cover korise next eti amak laga hoy gol displacement so starting point kuntu hoy etu moi ki goisilo starting point loba final point loba soku mudi join koi diba akoiba soku tu mudi loba ekhin le goi bla soku tu meli diba dunia ke straight line draw koi diba tomaloke dekha nai moi soku mudi asu na meli asu so ako moi soku tu enake bondo koi dilo soku mudi straight line draw koi dia so kiman hoy gol eta ei distance lage ki formula use koiba Pythagoras theorem kiman hoy jabo etu kiman hoy jabo 1000 meter etu because right angle triangle hoy etu kiman hoy jabo 400 meter hoy nai so ki hoy gol triangle to ki hoy gol enuka triangle palo no ami ekhini kiman 400 meter ekhini kiman 1000 meter so amak ei distance to lage name di loa ki hoy jabo A E F I think tumalage to etia A to uliabo pariba ki hoy jabo A will be equal to A square will be equal to how much AF square plus FE square so AF square kiman ase 400 square plus 1000 square so ya pora ami A value ki pai jam A will be equal to under root of 400 whole square kole kiman paba 16 1 2 3 4 hoise 400 into 400 duta 0 ahi jabo 4 0 4 4 ja 16 plus et keta 0 ahi jabo eta duta tinta 4 ta 5 ta 6 ta okay so etu goile বহুত ডাঙৰ ভ্যালু পাই গলো no একো নাই ক্যালকুলেশন কৰিলে মিলি যাব সো ইয়াৰ পৰা তুমি কি লব পৰা ইয়াৰ পৰা এটো কৰিলে তুমি কিমান পাই যাবা কমন লৈ লব পাৰা ন 1 2 3 4 কমন লৈ লোৱা 1 2 3 4 1000 to কমন লৈ লোৱা 10000 কমন লৈ লোৱা ভিতৰত ইয়াত কি ৰৈ গল 16 ৰৈ গল আৰু ইয়াত কিমান ৰৈ গল 1 2 3 4 টা ললে কিমান হৈ গল 100 so ইয়াৰ পৰা it will be so কিমান হৈ যাব 10000 plus 116 so এটো পৰা বাহিৰলৈ আহিলে কি হৈ যাব এটো বাহিৰলৈ আহিলে কিমান হৈ যাব 100 under root of 116 so আৰু অলপ ফাৰ্ডাৰ সলভ কৰি দিব পাৰা ইমান মিটাৰ আৰু অলপ ফাৰ্ডাৰ সলভ কৰি দিব পাৰা কেনেকে 116 ৰ হেৰি কৰিলা ফেক্টৰাইজ কৰিলা so 116 ৰ ফেক্টৰাইজ কিমান হ'ব 116 ৰ কিমান হ'ব তোমাৰ 2 ৰে ডিভাইড হ'ব 2 5 যা 10 8 2 ৰে again divide হ'ব 2 2 যা 4 9 and 29 to কি হৈ যায় prime number হৈ যায় so এটো আৰু ফাৰ্ডাৰ ইয়াক হেৰি কৰিব নোৱাৰো so it will be কিমান 100 into 2 into 2 into 29 so ইয়াৰে 2 এটা আকৌ বাহিৰলৈ আহি যাব the final answer will be 200 under root of 29 meter okay clear হৈ গল distance or displacement I think বহুত ধুনিয়াকৈ তোমালোকে ক্লিয়াৰ হৈ গৈছে concept to all so next আমি গৈ আছো next topic to লৈ এই topic টোৰ নাম হয় uniform motion and non uniform motion so video to pause কৰি লৈ নোট ডাউন কৰি লবা ঠিক আছে so next আমি পঢ়িবলৈ গৈ আছো uniform motion and non uniform motion sorry uniform motion and non-uniform motion
uniform motion and non-uniform motion. So here dhuniya eta example dim, example lole clear hoy jabo, concept to clear hoy jabo. Se dhori lo yar pora start korise iman se lora tue yar pora start korise khus kariboloi দৌৰা টাইপ হৈছে নেকি এনেকে স্টার্ট কৰিছে সে আমি লৰাটো যেতিয়া এই পইণ্টৰ পৰা পইণ্ট এ পৰা স্টার্ট কৰিছে বি পৰা সি পৰা ডি পৰা ই লৈ সো তেতিয়া আমি কি কৰিম সে লৰাটো যেতিয়া আৰু 1 মিনিট তাৰ আগত এটোখিনি লিখি লওঁ সে ইয়াৰ পৰা ইয়ালৈ ডিসটেন্সটো 100 মিটাৰ ইয়াৰ পৰা ইয়ালৈ 100 মিটাৰ ইয়াৰ পৰা ইয়ালৈ 100 মিটাৰ ইয়াৰ পৰা ইয়ালৈ সে 100 মিটাৰ এতিয়া লৰাটোৱে যদি আমি চাও লৰাটোৱে এৰ পৰা স্টার্ট কৰিছে এৰ পৰা জাস্ট স্টার্ট কৰিছে তুমি স্টপ ওয়াচটো অন কৰি দিলা ঠিক আছে তো দেন ই যেটা বি পাইছে গৈ লৰাটো এৰ পৰা গৈ যেটা ই বি পাইছে গৈ সো তেতিয়া আমি চাইলো টাইম কিমান হৈছে সে লাগিছে ইয়াক 5 সেকেন্ড লাগিছে সো দেন আকৌ চাইছো বি পৰা যেটা ই আকৌ সি পাইছে গৈ সো তেতিয়া টাইম কিমান হৈছে সাপোজ 10 সেকেন্ড সো দেন ই যেটা সি পৰা গৈ ডি পাইছে গৈ সাপোজ টাইম কিমান হৈছে 15 সেকেন্ড আৰু ই ডি পৰা যেটা এনেকে গৈ ই পাইছে গৈ সো এতিয়া ধৰিলো ইয়াৰ টাইম হৈছে সাপোজ 20 সেকেন্ড সো তেনেকুৱা টাইপস অফ মোশনকে আমি কি বুলি কম ইউনিফর্ম মোশন বুলি কম মন কৰা কি হৈছে লৰাটোৱে এ পৰা বি লৈ ডিসটেন্স কিমান কভাৰ কৰিছে 100 মিটাৰ কিমান টাইম লাগিছে 5 সেকেন্ড লৰাটোৱে বি পৰা সি লৈ কিমান ডিসটেন্স কভাৰ কৰিছে 100 মিটাৰ টাইম কিমান লাগিছে 5 সেকেন্ড বি পৰা total time লাগিছে 10 সেকেন্ড বা বি পৰা সি লৈ কিমান লাগিছে 5 সেকেন্ড সো দেন লৰাটোৱে সি পৰা যেটা এনেকে ডি লৈ খুস্কাৰি গৈছে দো কিমান লাগিছে 5 সেকেন্ড 5 সেকেন্ডত 100 মিটাৰ কভাৰ কৰিব পাৰিবা দৌৰি আছে ওসেন বল্টেও সকে 5 সেকেন্ড নহয় 7 পইণ্ট সামথিং নেকি ইমান নলেজ নাই দেই কিবা আৰু মুঠতে 5 সেকেন্ড নহয় নহয় ঠিক আছে মানে উৰি গৈছে ফুসকাৰি জানে উৰি গৈ আছে 100 মিটাৰ 5 সেকেন্ডত কভাৰ কৰিব নোৱাৰা উৰি গৈছে মানে একদম পটকৈ গুচি গৈছে সো দেন 15 ৰ পৰা 15 সেকেন্ডত ই আসলে ডিট সো 20 সেকেন্ডত ই গৈ পাইছে ই এগেইন হি কিমান কৰিছে 100 মিটাৰ মানে এই এনেকুৱা টাইপস অফ মোশনকে আমি কি বুলি কম ইউনিফর্ম মোশন মানে কি গম পালা যেতিয়া এটা বডিয়ে কেতিয়া যেতিয়া এটা বডিয়ে equal distance cover koribo equal interval of time 100 meter cover korise 5 second next 100 meter cover korise next 5 second next 100 meter cover korise next 5 second next 100 meter cover korise next 5 second jetia jetia eta body equal distance cover koribo in equal interval of time so titi ami ki kom body to uniform motion ase okay clear ekilwa when a body covers equal distance in equal interval of time then the body is said to be in uniform motion jetia eta body equal distance cover koribo in equal interval of time so tetia body to ami ki buli kom uniform motion buli kom note down koi loa pause kori note down koi loba ha moi roi thaka nai aru okay so next আমি পঢ়িবলৈ গৈছো non uniform motion the non uniform motions are called loose motion so non uniform motion ki ho yar just opposite to ho yar ki asile equal distance cover korise equal interval of time ইয়াত কি কৰিব unequal distance cover কৰিব equal interval time ইয়াত যেনেকৈ 5 সেকেন্ডত কিমান 100 মিটাৰ cover কৰি আছে ইয়াত তেনেকুৱা না হ'ব ই 5 সেকেন্ডৰ ইন্টাৰভেলত ই বেলেগ ডিসটেন্স cover কৰিব হেতুকে কয় non uniform motion that's it চাইলবা
with a diagram এবাৰ দৌ কৰিব গৈছো সদায়কে লৰা এটা লৈ থাকিম এবাৰ লম মই ধুনিয়া ছোৱালী এজনী এবাৰ লম মই ধুনিয়া ছোৱালী এজনী ছোৱালীজনীৰ নাম হয় X ছোৱালীজনী চুলিখিনি দীঘল ছোৱালীজনীয়ে খুব বেছি কথা কয় ঠিক আছে সো X নম্বৰ ছোৱালীজনী এৰ পৰা মুভ কৰিছে ওকে সো আমি 5 সেকেন্ডৰ মুৰে চাই গৈ আছো সে ধৰি লোৱা 5 সেকেন্ডৰ মুৰে আমি চাই থাকিম ইয়া আগতে 5 সেকেন্ডৰ মুৰে চাইছিলো সো ইয়াৰ পৰা টাইম স্টাৰ্ট হৈছে t = 0 পৰা সো t = 0 পৰা স্টাৰ্ট হৈছে সো দেন কি হৈ আছে তো দেন ছোৱালীজনী গৈ t = 5 সেকেন্ডত সাপোজ পালে গৈ a পইণ্টটো এই b পইণ্ট পালে গৈ ছোৱালীজনী হা b পইণ্ট পালে গৈ সো তাই ডিসটেন্স সাপোজ কভাৰ কৰিছে এবাৰ ষ্টাৰ্টিং টু লৈ লোৱা 100 মিটাৰে কভাৰ কৰিছে সো দেন তাই অলপ সাপোজ ভাগৰ লাগিছে সো দেন যেতিয়া তাই t = 10 সেকেন্ড হ'ব ষ্টপ ওয়াচ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছো ন t = 5 সেকেন্ডত তাই উৰি গৈছে একদম উৰি গৈছে গৈ পেলাই পাইছে গৈ b পইণ্ট 100 মিটাৰ কভাৰ কৰিছে বাট দেন নেক্সট 5 সেকেন্ডত সে তাই কভাৰ কৰিছে অনলি দা ডিসটেন্স সে এবাৰ তাই অকল কভাৰ কৰিছে 50 মিটাৰ তাই অলপ ভাগৰ লাগি গ'ল ন ফাৰ্ষ্টতে স্লো গৈছিল পুৰা স্লো ফাৰ্ষ্টতে পুৰা উৰি গৈছে মানে 100 মিটাৰ কভাৰ কৰিছে 5 সেকেন্ডত দেন নেক্সট 5 সেকেন্ডত সে জাস্ট কভাৰ কৰিছে 50 মিটাৰ সো এবাৰ তাই ভাবিলে যে নাই একদম এবাৰ স্লো হৈ গৈছো এবাৰ আৰু ফাস্ট যাব লাগিব দেন তাই নেক্সট যেতিয়া আকৌ পাবা t = 15 সেকেন্ডত সে তাই পালে গৈ এইখিনি পইণ্ট সে তাই পালে গৈ এইখিনি পইণ্ট তেতিয়া এই ডিসটেন্সটো ধৰি লোৱা এবাৰ 80 মিটাৰ সো নেক্সট আৰু 5 সেকেন্ডত তাই গৈছে তাই একদম ভাগৰ লাগিছে আৰু তাই টানিব পৰা নাই সে নেক্সট 5 সেকেন্ডত তাই অনলি কভাৰ কৰিছে সে ধৰি লোৱা 20 মিটাৰ এতিয়া এই কেছটোত কি কবা ছোৱালীজনীয়ে ইউনিফৰ্ম মোশনত নাই তাই ইকুৱেল ডিসটেন্স কভাৰ কৰা নাই ইকুৱেল ইন্টাৰভেল অফ টাইমত টাইম ইন্টাৰভেল কিমান 5 সেকেন্ড ইয়াৰ পৰা ইয়ালৈ 5 সেকেন্ড ইয়াৰ পৰা ইয়ালৈ 5 সেকেন্ড ইয়াৰ পৰা ইয়ালৈ 5 সেকেন্ড বাট তাই কভাৰ কিমান কৰিছে 100 মিটাৰ 50 মিটাৰ 80 মিটাৰ 20 মিটাৰ সো এনেকুৱা টাইপছ অফ মোশনক আমি কি বুলি কম নন ইউনিফৰ্ম লুজ মোশন লুজ টু কাটি দিবা নন ইউনিফৰ্ম মোশন ওকে সো লিখি দিবা when a body covers unequal distance in equal interval of time then the body is said Mohinatting board by Hasaniki. When a body covers unequal distance in equal interval of time, then the body is said to be in non-uniform motion. Clear? Concept to clear how you say? What do you mean by uniform motion? Jetia equal interval or equal distance cover koribo. What do you mean by non-uniform? Jetia equal distance or equal time interval or unequal distance cover koribo. Clear? Okay. Note down koilwa. Then I mean next pohibole goi asu about what? Speed. Speed, average speed and average velocity. ঠিক আছে? So, I mean next pohibole goi asu ki average speed. Average মানে অসমীয়াত কি হয় গড় এভারেজ স্পিড কি হয় বস্তুটো এভারেজ স্পিড মানে কি হয় সোয়া তুমি এটা জায়গাৰ পৰা এটা জায়গালৈ সে তুমি ধৰি লোৱা দন্দুৱাৰ পৰা মৰিগাঁওলৈ তুমি আহিব লাগে তোমালোকে সবে এটো ক্লাস 9 অৰ সৰু হৈ আছে মেবি তেও জানা থাকে বাইক সাইক চলাবলৈ জানা স্কুটি চলাব জানা না জানিলে সাইকেলটো জানা ওকে সে ধৰিলা সাইকেলতে সৰু হৈ আছে কাৰণে মই ভাবিলো সাইকেল হয় সো সাইকেলত যেতে তোমালোকে দন্দুৱাৰ পৰা মৰিগাঁওলৈ আহিবা তুমি ইচ্ছা কৰিও এটা কনস্ট্যান্ট স্পিডত আহিব পাৰিবানে নোৱাৰা কেতিয়াবা তুমি অলপ স্লো কৰিব লগা হ'ব পাৰে কেতিয়াবা তুমি অলপ ফাস্ট কৰিব লগা হ'ব পাৰে কেতিয়াবা ৰাস্তাটো বেয়া থাকিব পাৰে মানে তুমি কনস্ট্যান্ট স্পিডত আপ ডাউন কৰিব নোৱাৰা তোমাৰ স্পিডটো চেঞ্জ হৈ থাকিব সেই কাৰণে টাৰ্মটো আহিছে এভাৰেজ স্পিড মানে এজ এ হোল তোমাৰ কিমান টাইম লাগিছে কিমান ডিসটেন্স কভাৰ কৰিছে সেই দুটা বস্তুৰ পৰা আহে এই বস্তুটো হৈছে এভাৰেজ স্পিড সো এভাৰেজ স্পিডৰ ফৰ্মুলা কি হৈ যায় টোটাল
distance covered total distance covered by time taken অলপ ফোকাসৰ অলপ প্ৰবলেম হৈ আছে হা বোৰ্ডখনত মানে এডজাস্ট কৰিব লাগিব বাৰু বাট ঠিক আছে ধৰিব পৰা হৈ আছে না ওকে এভাৰেজ স্পিড মানে কি হৈ যায় the total distance covered by time taken মানে কি হয় ধৰি লোৱা তুমি পইণ্ট A পৰা তুমি যাব লাগে পইণ্ট A পৰা সে তুমি যাব লাগে পইণ্ট B লৈ সাপোজ পইণ্ট A টো ধৰি লোৱা তুমি দন্দুৱা আৰু পইণ্ট B টো সাপোজ ধৰি লোৱা মৰিগাঁও ওকে সো মৰিগাঁওৰ দন্দুৱাৰ পৰা তুমি মৰিগাঁওলৈ আহিব লাগে আৰু সে ধৰি লোৱা ইয়াৰ ডিসটেন্সটো আমাক দি দিছে সে 2 কিলোমিটাৰ 2 কিলোমিটাৰ মানে কিমান মিটাৰ হৈ যাব 2000 মিটাৰ সো A to B তুমি 2000 মিটাৰ কভাৰ কৰিব লাগে তুমি A ৰ পৰা ষ্টাৰ্ট কৰা গৈ পাবলা B সো ধৰি লোৱা এবাৰ আমি কি কৰিছো বাইক এখন বা স্কুটি এখনত গৈ আছো ওকে A ৰ পৰা আমি ষ্টাৰ্ট কৰিছো এনেকে কে গবলে B লৈ গৈছো আমি ফাৰ্স্টতে কি হ'ব আমি অলপ গাড়ীখন ষ্টাৰ্টিংৰ পৰা একদম ফ্ৰী ৰাস্তা পাইছো পুৰা স্পিড গৈছো পুৰা দবাইছো মানে ইমান নদবাবা দেই লাহে লাহে যোৱা অলপ দবাইছো তেও অলপ দবাইছো ৰাস্তাটো ফ্ৰী আছিল দবাইছো বাট আগত কি হ'ল গাড়ী কেখনমান আহি গ'ল ডাঙৰ ডাঙৰ ট্ৰাক কেখনমান আহি গ'ল তুমি তেতিয়া অলপ স্লো গৈছা দেন তুমি ৰাস্তাটো আকৌ ফ্ৰী পাইছা তুমি আকৌ স্পিড গৈছা দেন বলে তোমাৰ মোবাইলত কল এটা আহি আছে মোবাইলটো ভাইব্ৰেট হৈ আছে গাড়ীখন তুমি অলপ ৰাখিলা মোবাইলত হাই হেল্ল কৰিলা কথা পাতিলা দেন তুমি আকৌ গৈ আছা গৈ বলে দেখিছা ৰাস্তাটো আকৌ অলপ আগত বেয়া দেন আকৌ অলপ তুমি স্লো কৰিলা এনেকে বেলেগ বেলেগ কিবা কিবি হৈ থাকিব পাৰে ৰাইট A পৰা B লৈ যাওঁতে সাপোজ তোমাৰ বেলেগ বেলেগ টাইমত তোমাৰ বেলেগ বেলেগ স্পিড থাকিব এটো টাইমত ৰাস্তা ফ্ৰী আছিল পুৰা দবাইছা এটো টাইমত ট্ৰাক চাৰ্ক আহি গৈছিল মাজত স্লো কৰিব লগা হৈছে এটো টাইমত আকৌ স্পিড গৈছা এটো টাইমত ৰাস্তাটো অলপ বেয়া আছিল মানে বেলেগ বেলেগ সিচুৱেচনত বেলেগ বেলেগ টাইমত বেলেগ বেলেগ স্পিড তুমি গৈ থাকিবা বাট আমাক লাগে কি এভাৰেজ স্পিড টো আমাক কি কৰে টোটাল A পৰা B লৈ যাওঁতে তুমি কিমান ডিসটেন্স কভাৰ কৰিছা আৰু কিমান টাইম লাগিছে সে ধৰি লোৱা টাইম লাগিছে সাপোজ A পৰা B লৈ যাওঁতে সাপোজ তোমাৰ টাইম লাগিছে 200 সেকেন্ড সো আমাৰ এটা মতলব নাই তুমি মাজত কিমান স্পিডত গৈছা মাজত ৰৈছা নে কি কৰিছা মাজত স্লো গৈছা মাজত ফাস্ট গৈছা মাজত ফোন আহিছিলে কথা পাতিছিলা আমাৰ মতলব নাই আমাক কি লাগে এভাৰেজ স্পিডৰ কাৰণে আমাক কি লাগিব তুমি A পৰা B লৈ ইনিশিয়াল পইণ্টৰ পৰা ফাইনাল পইণ্টলৈ যাওঁতে কিমান ডিসটেন্স কভাৰ কৰিছা এভাৰেজ স্পিডৰ ফৰ্মুলা কি হৈ যাব কিমান ডিসটেন্স কভাৰ কৰিছা তুমি 2000 মিটাৰ কভাৰ কৰিছা কিমান টাইমত কভাৰ কৰিছা 200 সেকেন্ডত কভাৰ কৰিছা So 1 2 goal 2 रे 20 goal किमान 10 so answer किमान पाई गोला 10 meter per second this is the average speed clear hole average speed माने की हो जाए total distance তুমি जिमान cover करिबा divided by time taken that is the average speed so distance concept আহি গৈছে আৰু ধুনিয়াকে দুটামান কোৱেশ্চনস কৰাম তাৰ আগতে আমি পঢ়িলো ভেলোসিটি কনসেপ্টটো পঢ়িলো দেন একেলগে আমি কোৱেশ্চনস কৰাম না তেতিয়া অলপ কনফিউজ হ'বা কেতিয়া ডিসটেন্স লাগিব কেতিয়া স্পিড লাগিব কেতিয়া ভেলোসিটি হ'ব কেতিয়া ডিসপ্লেসমেন্ট হ'ব সেই বস্তুখিনি ঠিক আছে নোট ডাউন কৰি লোৱা ওকে সো আৰু এটা কোৱেশ্চন কৰিম সে কোৱেশ্চনটো লৈ লোৱা ধৰি লোৱা A to B 200 meter B পৰা C লৈ ডিসটেন্স টো ধৰিলো 100 মিটাৰ ইয়ালৈ যাওঁতে সাপোজ লাগিছে আমাৰ 20 সেকেন্ড A to B যাওঁতে B to C যাওঁতে সাপোজ আমাৰ টাইম লাগিছে 10 সেকেন্ড কোৱেশ্চনটো বুজিছা মই A ৰ পৰা মুভ কৰিছো C লৈ A পৰা C লৈ টোটাল ডিসটেন্স কিমান কভাৰ কৰিছো 300 মিটাৰ বাট A পৰা B লৈ যাওঁতে মোৰ লাগিছে কিমান লাগিছে এটো হেৰি লৈ লোৱা সো তেতিয়া বেটাৰ হ'ব 20 সেকেন্ড এটো 20 সেকেন্ড লৈ লোৱা নহলে একেই হৈ আছে বস্তুটো ওকে A পৰা B লৈ 200 মিটাৰ কভাৰ কৰোতে তোমাৰ লাগিছে 20 সেকেন্ড B পৰা C লৈ তোমাৰ 100 মিটাৰ কভাৰ কৰোতেও তোমাৰ লাগিছে 20 সেকেন্ড কোৱেশ্চনটো ফাইন্ড দা এভাৰেজ স্পিড এভাৰেজ স্পিড মানে কোৰ পৰা কৰলৈ A পৰা যেতিয়া তুমি C গৈ পাইছা তেতিয়া তোমাক এভাৰেজ স্পিডটো লাগে সো ফৰ্মুলা লগাই দিয়া একদম ফৰ্মুলা থৈ দি যাবা কোৱেশ্চন দি উৰাই ঘুৰাই দিও কথা নাই এভাৰেজ স্পিডৰ ফৰ্মুলাটোৱে হৈ যায় টোটাল ডিসটেন্স বাই টাইম টেকেন টোটাল ডিসটেন্স কিমান টাইম লাগিছে 200 মিটাৰ আৰু ইফালে কিমান লাগিছে 100 মিটাৰ টোটাল ডিসটেন্স কিমান কভাৰ কৰিছে 300 মিটাৰ
টাইম কিমান লাগিছে টাইম লাগিছে 20 সেকেন্ড প্লাস 20 সেকেন্ড 20 সেকেন্ড প্লাস 20 সেকেন্ড মানে কিমান হৈ যাব 40 সেকেন্ড সো ডিসটেন্স কভার কৰিছে 300 মিটাৰ টাইম লাগিছে 40 সেকেন্ড এটা গোল কিমান হৈ গল 30/4 ইয়াক আৰু অলপ ভাল কৰিব পৰা 2 ৰে ডিভাইড কৰা কিমান হৈ গল 15 2 ৰে ডিভাইড কৰা কিমান হৈ যাব 7.5 5 to the 10 7 to the 14 plus 1 yeah so 7.5 ইয়াৰ SI ইউনিট কিমান হ'ব ডিসটেন্সৰ কাৰণে হয় মিটাৰ ইয়াৰ কাৰণে হৈ যাব সেকেন্ড সো এটো কি হৈ যাব মিটাৰ পাৰ সেকেন্ড ক্লিয়াৰ হৈছে কনসেপ্টটো মতলব নাই জি দিয়া থাকক টোটাল ডিসটেন্স বাই টোটাল টাইম টেকেন ওকে নোট ডাউন কৰি লোৱা So next আমি পঢ়িবলৈ গৈ আছো আৰু এটা কোৱেশ্চন কৰিলো দেন আমি পঢ়িম ভেলোসিটি আৰু এটা কোৱেশ্চন কৰিলো এই কোৱেশ্চনটো আৰু এটা কোৱেশ্চন কৰিলো দেন আমি পঢ়িম ভেলোসিটি ওকে নেক্সট কোৱেশ্চনটো এবাৰ কি কৰিছে মই সে এৰ পৰা বি লৈ গৈছো এ পৰা বি লৈ সাপোজ ডিসটেন্স ধৰি লোৱা 1000 মিটাৰ এ পৰা ডি লৈ সাপোজ ধৰি লোৱা ডিসটেন্স ধৰি লোৱা 1000 মিটাৰ ওকে দেন মোৰ লাগিছে টাইম এ পৰা বি লৈ যাওঁতে সাপোজ টাইম লাগিছে মোৰ এ টু বি যেতিয়া মই মুভ কৰিছো মোক টাইম লাগিছে কিমান ধৰি লোৱা 5 মিনিটস মোক লাগিছে টাইম সাপোজ 5 মিনিটস দেন মই এগেইন বি ৰ পৰা এ লৈ ৰিটাৰ্ন আহিছো সো তেতিয়া সাপোজ মোৰ টাইম লাগিছে কিমান লাগিছে সাপোজ 10 মিনিটস question 2 find the average speed okay এই কোৱেশ্চনটো চোৱা কি কৈছে এ পৰা মই বি লৈ মুভ কৰিছো এ পৰা বি লৈ মুভ কৰোতে মোৰ টাইম লাগিছে 5 মিনিট দেন মই বি ৰ পৰা আকৌ এ লৈ ৰিটাৰ্ন আহিছো মোৰ টাইম লাগিছে কিমান 10 মিনিটস সো এই কোৱেশ্চনটোত এটা মোক কি লাগে এভাৰেজ স্পীড উলিয়াব লাগে ওকে সো এভাৰেজ স্পীড উলিয়াবৰ কাৰণে তুমি কি কৰিবা ফৰ্মুলা তো কি হৈ যায় একদম ফৰ্মুলা থৰি যোৱা এভাৰেজ স্পীডৰ ফৰ্মুলা কি হৈ যায় টোটাল ডিসটেন্স বাই টাইম টেকেন সো টোটাল ডিসটেন্স কিমান কভাৰ হৈছে এ পৰা বি লৈ 1000 মিটাৰ বি পৰা এ লৈ 1000 মিটাৰ কিমান মিটাৰ কভাৰ হৈছে 1000 মিটাৰ প্লাস 1000 মিটাৰ টাইম কিমান লাগিছে এ পৰা যাওঁতে যাওঁতে 5 মিনিট বি পৰা এ লৈ আহোতে লাগিছে 10 মিনিট সো 5 মিনিটক সেকেন্ডলৈ লব লাগিব 10 মিনিটক তুমি সেকেন্ডলৈ নিব লাগিব সো 5 মিনিটত কিমান সেকেন্ড থাকিব 1 মিনিটত কিমান সেকেন্ড 60 সেকেন্ড সো 5 মিনিটত কিমান হ'ব 300 সেকেন্ড সো লিখি দিয়া 300 প্লাস 10 মিনিটত কিমান সেকেন্ড থাকিব 1 মিনিটত যদি 60 সেকেন্ড থাকে 10 মিনিটত কিমান থাকিব 600 সেকেন্ড হৈ গল এটো 100 কিমান হৈ যাব 2 গোল কিমান হৈ গল 20/9 আৰু এবাৰ কাটিব পৰা দৰকাৰ নাই কাটিলেও কাটি দিবা নো প্ৰবলেম এনেকৈ ৰাখি দিব বা 20/9 মিটাৰ পাৰ সেকেন্ড ক্লিয়াৰ হৈছে বাইয়া কাগন হেৰি 20 ক ডিভাইড কৰি দিয়া 9 ৰে কিমান হৈ যাব 20 9 ৰে ডিভাইড কৰি দিয়া 9 to the 18 to 0.9 to the 18 to 0 to 2.22 meter per second clear so matter nokore korba koli ja total distance but total time taken will always give you average speed just remember this concept note down kori loa so next term to amar ahi gol speed sorry yaar velocity next point to amar ahi gol velocity ya agar ami ki pohisilu distance logot ami ki pohilu displacement etu ki kuli kolu scalar quantity etu ki buli kolu vector quantity
স্কেলাৰ কোৱান্টিটি মানে কি জুনে অকল তাৰ ম্যাগনিটিউডটো দিয়ে যাৰ অকল ভ্যালুটো দিয়ে ভেক্টৰ কোৱান্টিটিয়ে কি দিয়ে ম্যাগনিটিউডটো দিয়ে লগতে তাৰ ডাইৰেকশন দিয়ে মোৰ যেনেকৈ হাইটটো আছিল 5 মিটাৰ এই লম্বা হয় মোৰ হাইটটো হয় 5.11 সো 5 feet 11 inch সো হেতু কলে কি ভৰিৰ পৰা মূৰলৈ নে মূৰৰ পৰা ভৰিলৈ মেটাৰ নকৰে জাস্ট লেংথটো হেতু হৈ যায় স্কেলাৰ কোৱান্টিটি সো তেনেকে ইয়াত আহি গল এতিয়া স্পিডৰ লগত ডিসটেন্সৰ লগত আহি যায় স্পিড আৰু ডিসপ্লেসমেন্টৰ তলত আহি যায় তোমাৰ ভেলোসিটি সো যেনেকে তোমাৰ ডিসপ্লেসমেন্টটো ভেক্টৰ কোৱান্টিটি হয় তেনেকে ভেলোসিটিটো ভেক্টৰ কোৱান্টিটি হ'ব যেনেকে ডিসটেন্সটো স্কেলাৰ কোৱান্টিটি হয় তেনেকে স্পিডটো তোমাৰ স্কেলাৰ কোৱান্টিটি হ'ব সো ভেলোসিটি বুলি কলে কি বুজা আৰু স্পিড বুলি কলে কি বুজা কোৱেশ্চন এটা আহিব পাৰে হোৱাট ইজ দা ডিফাৰেন্স বিটুইন স্পিড এণ্ড ভেলোসিটি সোৱা কনসেপ্টটো সে মই কৈছো লৰা এজনে 2 মিটাৰ পাৰ সেকেন্ডত দৌৰি আছে মই যদি কওঁ লৰা এজনে 2 মিটাৰ পাৰ সেকেন্ডত দৌৰি আছে মানে 2 মিটাৰ পাৰ সেকেন্ডে কি বুজাই আছে স্পিড বুজাই আছে বাট যদি মই কওঁ লৰা এজনে 2 মিটাৰ পাৰ সেকেন্ডত ইষ্টৰ ফালে দৌৰি আছে বা ওয়েষ্টৰ ফালে দৌৰি আছে বা নৰ্থৰ ফালে দৌৰি আছে বা সাউথৰ ফালে দৌৰি আছে যেতিয়া স্পিডটো লগে লগে এটা ডাইৰেকশন কৈ দিম তেতিয়া হেতু হৈ যায় ভেলোসিটি ক্লিয়াৰ হল সো স্পিড মানে কি জাস্ট অকল ম্যাগনিটিউড কিমান স্পিডত দৌৰি আছে 10 total distance by time taken so velocity মানে কি velocity আমাক কি দিব স্পিড টু দিবই লগতে আমাক কি দিব ডাইৰেকশনও দিব যেতিয়াই স্পিড এটা দিয়া থাকিব লগতে ডাইৰেকশন দিয়া থাকিব লৰাটো মোৰ ফালে দৌৰি আহি আছে মানে ডাইৰেকশনটো এফালে লৰাটো মোৰ পৰা দৌৰি গৈ আছে ডাইৰেকশনটো ইফালে যেতিয়া ডাইৰেকশন দি দিব তেতিয়া আহি যাব velocity factor ওকে সো velocity বুলি কলে কি বুজিবা velocity of a body is the speed velocity of a body লিখিব লাগে velocity is the speed of a body in a fixed direction যেতিয়া এটা ফিক্সড ডাইৰেকশনৰ যেটো স্পিড দিয়া থাকিব সেই স্পিডটোকে কি বুলি কোৱা হ'ব velocity বুলি কোৱা হ'ব ক্লিয়াৰ হৈছে সো what is the difference between speed and velocity speed is a scalar quantity velocity is a vector quantity speed of formula কি total distance by time taken velocity formula কি displacement by time taken okay velocity formula কি হৈ যায় velocity formula মানে again আমি ইয়াত কি পঢ়িম average velocity formula কি হৈ যায় তোমাৰ displacement এতিয়া লাগিব ডিসপ্লেসমেন্টৰ কনসেপ্টটো ডিসপ্লেসমেন্ট মানে কি আছিল চকুটো মুদি লবা স্টার্টিং পয়েন্ট আৰু এন্ডিং পয়েন্টক এনেকে স্কেলাৰে জয়েন কৰি দিবা চকু মুদি বেলেগ একো ভাবিব দৰকাৰ নাই কোৰ পৰা কোৰ গৈ আহিলে তো দৰকাৰ নাই দণ্ডুৱাটো মৰিগাঁও আহোতে তুমি বেলেগ ফালে কবাত ঘুৰি কৰি আহিলা কবাত ফ্ৰেন্ডৰ তাত গলা কি কইলা মতলব নাই যদি আমাক ভেলোসিটি কাউন্ট কৰিব লাগিব তাৰ শৰ্টেষ্ট যিটো ডিসটেন্স স্ট্ৰেট লাইন ডিসটেন্স টু ডিভাইডেড বাই টাইম টেকেন কিমান টাইমত আহিছা so average velocity formula হৈ যায় displacement by time taken okay so কি difference পাই গলা speed আৰু velocity speed is a scalar quantity velocity is a vector quantity speed gives only magnitude velocity gives magnitude plus direction speed or formula to is a total displacement by total distance by time taken velocity formula is a displacement by time taken clear okay question number 1 2 3 তিনটা question কৰিম দেন আজি ভিডিওটো ইয়াতে ফিনিশ কৰিম নহলে তোমালোকৰ লাগিব যে সৰু হৈ আছে ইমান লম্বা লেকচাৰ এতিয়ালৈ জুনে ভিডিওটো চাই আছা প্লিজ একো নাই নকম এতিয়ালৈ জুনে ভিডিওটো চাই আছা সো তেতিয়ালৈ গম পাইছা আৰু কি হৈ আছে হা আমি বহুত ধুনীয়া কোৱেশ্চনস কিছুমান কৰিম ইয়াতটো বেসিক কোৱেশ্চনস কৰিবলৈ পাৰা নাই কাৰণ ভিডিওটো বেছি লম্বা হৈ যাব কিন্তু বহুত ইন্টাৰেষ্টিং হয় মোশনটো আই ডোন্ট নো যিমান পাৰো মই ট্ৰাই কৰিছো ইন্টাৰেষ্ট লগাবলৈ তোমালোকৰ এটা ইন্টাৰেষ্ট লাগিছে নাই কমেন্ট কৰি জনাবা মোক ভিডিও চাই কেনেকুৱা লাগিল সব বুজি পাইছা নে নাই কিবা নতুন বস্তু শিকিছা নে নাই জনাবা মোক সো তেতিয়া মোৰ ভাল লাগিব নহলেও মোৰ ভাল লাগিব
So question number 1 first question do ki lom question number 1 bare bare khorai loi asu meter second dot ebar ami lom kilometer aru minute kilometer aru minute lom eta question korim sorry okay say air pora b loi move korise say distance to dia ase 1.8 kilometer air pora b loi move korise distance to dia ase 1.8 kilometer se time lagise 5 minutes lora to air pora b loi move korute distance cover korise 1.8 kilometer aru tar time lagise ekol 5 minute so question to find the distance covered find the speed and velocity key speed obviously average speed key velocity obviously average velocity so ki hoise speed aru average velocity uliabo lage lora to air pora b loi move korise 1.8 kilometer kiman time ot 5 minute ot move korise eta bostu mon rakhiba distance time meter likhile second ot likhiba kilometer thakile hour ot hoy ki eta textbook et eta question ase kilometer aru hour answer ot ulia porise so kotha nai jote ji hobo ulia dibo pariba I think change koribo jana na meter pora kilometer loi কি কৰিবা মিটাৰক কিলোমিটাৰ বনাবলৈ হলে ডিভাইড কৰিবা 1000 এ আৰু কিলোমিটাৰক মিটাৰলৈ নিবলৈ হলে মাল্টিপ্লাই কৰিবা সৰু ডাঙৰ বনাবলৈ হলে ডিভাইড কৰিবা ডাঙৰক সৰু বনাবলৈ হলে কি কৰিবা মাল্টিপ্লাই কৰিবা obvious কথা ন এক্সাম্পল ডাঙৰক সৰু বনাবলৈ হলে মাল্টিপ্লাই কৰিবা এক্সাম্পল ডাঙৰক সৰু বনাবলৈ হলে মাল্টিপ্লাই কৰিবা সৰুক ডাঙৰ বনাবলৈ হলে ডিভাইড কৰিবা because ওকে 10 টকা এটা তোমাৰটা সাপোজ 10 টকা এটা আছে সো তাক যেতিয়া তুমি পইচা লৈ যাবা এক টকিয়া কইন বনাবা সো তেতিয়া কি হৈ যাব বহুত খুবা পইচা হৈ যাব ন 10 টকা একদম এক টকিয়া কইন হলে ইমান কইন হ'ব এক টকিয়া নহয় সাপোজ 10 টকা নহয় সাপোজ ধৰি লও তোমাৰ তাত আছে 1000 টকা 1000 না লাগে সাপোজ তোমাৰ আছে 200 টকিয়া নোট এটা পাতলা নোট এটা পকেটত ভৰাই থৈ দিলা ওকে সো তাক যদি তুমি এতিয়া এক টকিয়া কইনলৈ হেৰি কৰা কিমানটা কইন থাকিব 200টা কইন তো ইমানখিনি মান হ'ব এতিয়া 1 টকা এটা যদি মই হেৰি কৰিব লাগে 1 টকা নহয় সাপোজ মই 1 পইচা এটা টকাত লিখিব লাগে কি কৰিব লাগিব 1 পইচাক যদি মই কি কৰিব লাগে 1 টকা লৈ নিব লাগে 1 rupees লৈ নিব লাগে সো তেতিয়া মই কি কৰিব লাগিব ইয়াক obviously ইয়া লৈ নিব লাগে সো obviously মই ডিভাইড কৰিব লাগিব সৰুক ডাঙৰ লৈ নিবলৈ হলে ডিভাইড ডাঙৰক সৰু লৈ নিবলৈ লগিয়া থাকিলে মাল্টিপ্লাই বুজি পালা ওকে সো কোৱেশ্চনটো কি আছিল কোৱেশ্চনটো তোমাৰ আছিল ফাইন্ড দা এভাৰেজ স্পীড আৰু এভাৰেজ ভেলোচিটি ইয়াতে এটা কথা মন কৰি লোৱা কেতিয়াবা এভাৰেজ স্পীড আৰু এভাৰেজ ভেলোচিটি ভ্যালু সেম হ'ব মানে মান দুটা সেম হ'ব কেতিয়াবা বেলেগ হ'ব এই কোৱেশ্চনটোত মান সেম হ'ব দেন যেটো নেক্সট কোৱেশ্চন কৰিম তাত মান বেলেগ হ'ব ওকে সো কোৱেশ্চনটো লৈ লোৱা এভাৰেজ স্পীড উলিয়াব দিছে এভাৰেজ স্পীডৰ ফৰ্মুলা কি হৈ যায় চকু মুদি ডিসটেন্স বাই টাইম টেকেন ডিসটেন্স কিমান আছে 1.8 কিলোমিটাৰ সো ইয়া কি হলৈ নিব লাগিব মিটাৰলৈ নিব লাগিব মানে কিমানে মাল্টিপ্লাই কৰিম 1000 এৰে সো কিমান টাইম আছে 5 মিনিটস সো 5 মিনিটসক আমি কি কৰিম 5 মিনিটসক আমি কৰিম সেকেন্ডলৈ নিম সো কিমান হৈ যাব 5 মিনিটস ইনটু 60 সো ইট উইল বি হাউ মাচ 1800 সো আৰু এফালে কিমান হৈ যাব 30 so দুই গোল কিমান হৈ গল 6 মিটাৰ per second এটো আমি কি পাই গলো স্পিড
speed or যেটো SI unit display velocity or SI unit to same হয় next আমি উলিয়াবলে গৈ আছো average velocity so average velocity উলিয়াবলে হলে আমি কি কৰিম again displacement সোয়া a আৰু b straight line দিয়া আছে so distance যিমান কভাৰ হ'ব displacement তো কিমানে হ'ব so displacement কিমান হৈ যাব 1.8 again into 1000 আৰু ইফালে টাইম কিমান লাগিছে 5 মিনিট মানে 5 into 60 এটো গলে কিমান পাই যাবা again এটো 10 or এটা গোল so কিমান থাকি গল 1800 by 3330000 so ইয়াৰ পৰা কিমান গল 10 কাটা গল কিমান হৈ গল 6 মিটাৰ per second ইয়াৰ ক্ষেত্ৰত স্পিড আৰু ভেলোসিটি সেম হল সো এটা আই থিংক এনসিআরটি এটা কোৱেশ্চন আছে কেতিয়া এভাৰেজ স্পিড আৰু এভাৰেজ ভেলোসিটি ভ্যালু সেম হয় কেতিয়া হয় যেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ভ্যালু সেম হ'ব কেতিয়া ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ভ্যালু সেম হয় যেতিয়া বডি এটা ইউনি ডাইৰেকশনত এটা সিঙ্গল ডাইৰেকশনত স্ট্ৰেট লাইনত মুভ কৰিব when a body moves in a straight line in unidirection in a single direction eta fixed direction jeta eta single direction eta jeta body eta move koribo tetia average speed aru average velocity value to same hoi jabo okay clear note down kori loa so eta star mark dibile likhi thoi dibo para ketia average speed aru average velocity heri to same hoy when a body moves in a straight line when a body moves in a straight line in a fixed direction or unidirection then কি হয় distance equal to কি হয় displacement আৰু কি হয় average speed is equal to কি হৈ যায় average velocity যেতিয়া বডি এটা স্ট্ৰেট লাইনত মুভ কৰিব আৰু ইউনি ডাইৰেকশন মানে সোয়া এনেকে গৈ এনেকে ৰিটাৰ্ন আহা লগে লগে ডিসটেন্স আৰু ডিসপ্লেসমেন্ট বেলেগ হৈ যাব আৰু ডিসটেন্স আৰু ডিসপ্লেসমেন্ট যেতিয়া বেলেগ হৈ যাব স্পিড আৰু ভেলোসিটি ভ্যালু বেলেগ হৈ যাব যেতিয়া স্ট্ৰেট লাইনত মুভ কৰিব আৰু সিধা গৈ থাকিব তেতিয়া কিয় সোয়া এনেকে ই যেতিয়া ইয়াৰ পৰা গৈছে ডিসটেন্সও সেম ডিসপ্লেসমেন্টও সেম বাট ই যদি ইয়াৰ পৰা গৈ এনেকে আহি যায় সো তেতিয়া ডিসটেন্স কিমান হৈ যাব ডিসটেন্স উইল বি দিস মাচ আৰু displacement কিমান হ'ব ইমান হৈ যাব সো তেতিয়া লগে লগে স্পিড ভেলোসিটি সো বেলেগ হৈ যাব ঠিক আছে নোট কৰি লোৱা নেক্সট কোৱেশ্চন টো কৰিবলৈ গৈ আছো আমি আৰু এটা বা দুটা কোৱেশ্চন কৰিম দেন ভিডিওটো ইয়াতে ফিনিশ কৰিম যদি ভিডিওটো চাই ভাল লাগিছে আৰু এতিয়ালৈ যদি ভিডিওটো চাই আছা দেন প্লিজ ফ্ৰেণ্ডছৰ সৈতে শেয়াৰ কৰি দিয়া আই নিড ইউৰ সাপোৰ্ট একচুয়ালি ইউ নিড মাই সাপোৰ্ট বাট ফৰ দ্যাট জানিব লাগিব ন আই নিড ইউৰ সাপোৰ্ট দুইজনৰ সাপোৰ্ট লাগিব তোমালোকৰ সাপোৰ্টটো মোক লাগিব মোৰ সাপোৰ্ট তোমালোকক লাগিব বহুত 9 তে যে বেসটো ক্লিয়াৰ কৰি লোৱা ন 11 ত সায়েন্স ইজি তম পানী ফিজিক্স কেমিস্ট্রি সব পানী হৈ যাব ম্যাথছ সব পানী হৈ যাব বাট তাৰ কাৰণে কি কৰিব লাগিব কনসেপ্টটো ক্লিয়াৰ থাকিব লাগিব অকল বুকিজ নলেজ খিনি থাকিলে নহয় এটো স্পিড মানে কি ভেলোসিটি মানে কি এক লাইনত পঢ়ি দিবা কাম ফিনিশ বাট জানিব লাগিব ন বস্তুটো কোড এপ্লাই হয় কি হয় ফিজিক্স মানে হয় যেতিয়ালৈ নিউমেৰিকেলস কৰি থাকিবা তেতিয়াহে ফিজিক্সটো জানিবা ফিজিক্স মানে অকল থিওৰি নহয় ওকে লেকচাৰ বেছি নামাৰো নেক্সট কোৱেশ্চনটো দিবলৈ গৈ আছো 1 মিনিট মই কোৱেশ্চন এবাৰ চাই লওঁ say A to B move কৰিছো A to B distance হয় 1000 মিটাৰ সে ধৰি ল মোৰ টাইম লাগিছে ইয়াৰ পৰা A to B move কৰোতে মোৰ টাইম লাগিছে সাপোজ মোৰ টাইম লাগিছে 100 সেকেন্ড sorry and then my B to A to B move korte more time lagise 100 second then move B to A move korte more time lagise say 300 second খেলটো বুজিছা ন যেতিয়া মই এৰ পৰা বি লৈ মুভ কৰিছো মোৰ টাইম লাগিছে 100 সেকেন্ড
আৰু যেতিয়া মই b পৰা a লৈ মুভ কৰিছো মোৰ টাইম লাগিছে 300 সেকেন্ড সো কোৱেশ্চন ইজ ফাইন্ড দা এভাৰেজ স্পীড find the average speed and average velocity. So ladies and gentlemen, let's solve this problem. So before solving the problem, just please clap your hands. So we are going to solve the average speed. So what do you mean by average speed? Average speed of formula to ki asile total distance by time taken. So total distance আমি কিমান কভার কৰিছো a পৰা b লৈ যাওঁতে 1000 মিটাৰ b পৰা a লৈ যাওঁতে 1000 মিটাৰ so 1000 plus 1000 is 2000 meter. Then time আমাৰ কিমান লাগিছে a পৰা b লৈ যাওঁতে average speed day. So a পৰা b লৈ যাওঁতে টাইম কিমান লাগিছে 100 সেকেন্ড and b পৰা a লৈ যাওঁতে টাইম কিমান লাগিছে 300 সেকেন্ড. So total distance কিমান হৈছে 100 plus 100 is 1000 plus 1000 is 2000. So time কিমান লাগিছে 400 1 2 গল 4 520 গল 5. So কিমান পাই গলা 5 meter per second is the average speed. So next we are going to solve average velocity. So average velocity formula to ki asile displacement by time taken. So a pura b লৈ মুভ কৰি b pura a লৈ মুভ কৰোঁতে displacement কিমান হৈছে 0 না a pura মুভ কৰিছা b লৈ b pura কো ৰিটাৰ্ণ আইছা a লৈ ফাইনাল পইণ্ট 2 a ইনিশিয়াল পইণ্ট 2 a displacement কিমান 0 anything divided by time anything divided by 0 divided by anything is always equal to 0. So time lagisile time lagisile 100 second plus 300 second is 400 second. But anything 0 divided by anything is 0. So we got average velocity is 0. Hoi gol clear agote koa loisilu ketia just eta condition ote speed average speed aru average velocity formula value same hoy jetia body to unidirection or straight line or move kori thake yat straight line asile bad jeta direction to change hoy joa loge loge velocity change hoy gol speed or hoide speed pala 5 meter per second average velocity pai gola 0 meter per second. So thank you so much jodi video to sai bhal lagise then please comment kori janaba buji paisa ne nai mor bhal lagibo tetia. Okay next lecture to ami loi anim acceleration mane ki hoy then ami pohim tinta equation ase motion or v equal to u plus at v square minus u square equal to twice s and s equal to ut plus half at square and tar upor dhuniya equations korim. Next lecture to very finish hoy thakibo chapter 2. Okay, thank you so much.